আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ। নিশ্চয় আপোনালোকে স্ক্ৰীণ প্ৰত্যক্ষ কৰিছে, আমাৰ মাননীয় মুখ্যমন্ত্ৰীক আমাৰ টিউটৰ শিক্ষকসকলে দৰমহা বৃদ্ধিৰ কাৰণে আহ্বান জনাইছে, যিহেতু আমাৰ টিউটৰ শিক্ষকসকলে সামান্য এটা মঞ্জুৰি পায় আৰু সেই মঞ্জুৰিটো বৃদ্ধি কৰি দিবৰ কাৰণে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে বাৰম্বাৰকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে হওক শিক্ষামন্ত্ৰীয়ে হওক সদায় আহ্বান কৰি আহিছে। কিন্তু মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ পৰা যেন আমি কোনো সাহৰি পোৱা নাই এতিয়ালৈকে আমাৰ টিউটৰ শিক্ষকসকলে। আৰু সেই আমাৰ টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণে মিটিং মাতাং কৰি বা তেখেতসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সাজুযোগ হাতত লৈ আহিছে দৰমহা বৃদ্ধিৰ কাৰণে অসম চৰকাৰক অনুৰোধ কৰি আহিছে। কিন্তু অসম চৰকাৰে আমাৰ সেই টিউটৰ শিক্ষকসকলৰ আহ্বান কেতিয়া শুনিব, নিশ্চয়কৈ সেয়া লক্ষণীয় বিষয়। আৰু সেয়ে নিশ্চয় মই আপোনালোকৰ লগত আজি দুই এষাৰ খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আমাৰ দৰং জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহা বৃদ্ধিৰ কাৰণে তেখেতসকলে অসম চৰকাৰক অনুৰোধ জনাইছে আৰু এই বিষয়ে নিশ্চয় আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আপোনালোকে স্কিপ নকৰি সকলোৱে ভিডিঅ' চাই থাকিব আৰু আপোনালোকে সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেললৈ যদি ছাবস্ক্ৰাইব কৰে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। আপোনালোকে নিশ্চয় স্ক্ৰীণ প্ৰত্যক্ষ কৰিছে, ইয়াত লিখিছে দৰং জিলা হাইস্কুল টিউটৰ শিক্ষক সন্থাৰ সাধাৰণ সভা। আমাৰ বিশেষকৈ আমাৰ দৰং জিলাৰ যিসকল হাইস্কুল টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলৰ সাধাৰণ সভা আহ্বান কৰা হৈছে আৰু মুখ্যমন্ত্ৰীক দৰমহা বৃদ্ধিৰ আহ্বান আৰু তেখেতসকলৰ পৰা মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে যে বিশেষকৈ আমাৰ টিউটৰ শিক্ষকসকলক দৰমহা বৃদ্ধি কৰি দিবৰ কাৰণে। ইয়াত লিখিছে 14 জুলাই দৰং জিলা হাইস্কুল টিউটৰ সন্থাৰ সাধাৰণ সভা এখন শিৱজৰা শিক্ষাখণ্ডৰ অন্তৰ্গত বেৰুৱা উচ্চ মাধ্যমিক বিদ্যালয়ত আজি সম্পন্ন হৈ যায় আৰু পূব নগাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ জ্যেষ্ঠ টিউটৰ নিত্যানন্দ কলিতা সঞ্চালনত সম্পন্ন হোৱা সভাত হৰবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক তপন কলিতা উপস্থিত থাকি ৰাজ্যখনৰ চৰকাৰী সাহায্যপ্ৰাপ্ত বিদ্যালয়সমূহ চৰকাৰে নিযুক্তি দিয়া টিউটৰ শিক্ষকসকলে ভুগি থকা বিভিন্ন সমস্যাৰ বিষয়ে আলোকপাত কৰাৰ বিপৰীতে বৰ্তমান দি থকা দৰমহাৰ পৰিমাণ বৃদ্ধি কৰিবলৈ সভাৰ মাধ্যমেৰে মুখ্যমন্ত্ৰীক আহ্বান জনায়। নিশ্চয়কৈ এটা গুৰুত্বপূৰ্ণ আহ্বান আমাৰ মাননীয় মুখ্যমন্ত্ৰীক, যিহেতু আমাৰ আৰু সেই টিউটৰ শিক্ষকসকলক সামান্য মঞ্জুৰি প্ৰদান কৰি অসম চৰকাৰে তেখেতসকলক খানাহাৰ দিয়া নাই আৰু সেয়ে অসম চৰকাৰক বাৰম্বাৰকৈ আমাৰ টিউটৰ ছাৰ বাইদেউসকলে অনুৰোধ জনাই আহিছে, যিহেতু আমাৰ টিউটৰ শিক্ষকসকলক যিখিনি এতিয়া সামান্য মঞ্জুৰি বৃদ্ধি দিছে আৰু সেই মঞ্জুৰিটো বৃদ্ধি কৰিব লাগে, যিহেতু সেই মঞ্জুৰিৰ দ্বাৰা দিয়াৰ সময়ত বৰ্তমানৰ যুগত এটা টিউটৰ পৰিয়াল চলিব নোৱাৰে। সেই আমাৰ টিউটৰ শিক্ষকসকলে এটা দাবী উত্থাপন কৰি আহিছে যে আমাৰ অসম চৰকাৰে যাতে নেকি সেই টিউটৰ শিক্ষকসকলৰ দৰমহাটো বৃদ্ধি কৰিব লাগে আৰু সেয়ে মাননীয় মুখ্যমন্ত্ৰীক আমাৰ দৰং জিলাৰ হাইস্কুল টিউটৰ শিক্ষক সন্থাই আহ্বান জনাইছে যে আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহাটো বৃদ্ধি কৰিব লাগে। আৰু ইয়াৰ পাছত লিখিছে দৰং জিলাৰ টিউটৰ সন্থাৰ সভাপতি আব্দুল হামিদে আদৰা সভাত সাংবাদিক লোকেশ্বৰ নাথ বিশেষভাৱে উপস্থিত থাকি সাম্প্ৰতিক ৰাইজৰ খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ অভাৱনীয় দাম বৃদ্ধিৰ সময়ত সামান্য দৰমহাৰে টিউটৰসকলৰ পৰিয়াল বৰণ পোষণ দিয়াটো জটিল হোৱা নহয়, সৰ্বসাধাৰণৰ ক্ষেত্ৰত ই মূৰত ৰাম টাঙোন মৰাৰ লেখীয়া হোৱা বুলি কয়। খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ, যিহেতু এতিয়া বৰ্তমানৰ সময়ত আমাৰ যিবিলাক বস্তুৰ মূল্য বৃদ্ধি হৈছে সেই মূল্য বৃদ্ধিৰ সময়ত আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহা যিখিনি প্ৰদান কৰিছিলে সেইমতেই আছে আৰু আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহাটো যে বৃদ্ধি নোহোৱাটো খুবেই এটা ৰহস্যৰ বিষয়। আৰু সেয়ে মাননীয় মুখ্যমন্ত্ৰীক আমাৰ দৰং জিলাৰ টিউটৰ ছাৰ বাইদেউসকলে অনুৰোধ জনাইছে যে তেখেতসকলৰ দৰমহাটো অতি সোনকালে বৃদ্ধি কৰিব লাগে বুলি। আৰু ইয়াৰ পাছত কৈছে যে সভাত কাৰ্যকৰী সভাপতি নিফেন ডেকাই টিউটৰসকলক ছাৰ্ভিচ বুক খোলা অৱসৰ গ্ৰহণৰ আগতে বিভাগীয় কাৰ্যালয়ৰ পৰা অৱসৰ আদেশ পঠিয়াবলৈ চৰকাৰৰ প্ৰতি আহ্বান জনায়, যিহেতু আমাৰ সেই টিউটৰ শিক্ষকসকলৰ কোনো ছাৰ্ভিচ বুক এতিয়ালৈকে পোৱা নাই আৰু সেই টিউটৰ শিক্ষকসকলৰ ছাৰ্ভিচ বুক খুলিবৰ কাৰণে অসম চৰকাৰে সেই টিউটৰ শিক্ষকসকলক পাৰ্মিশ্যন দিব লাগে বা তেখেতসকলক ছাৰ্ভিচ বুকত প্ৰাপ্ত এজন কৰ্মচাৰী হিচাপে আমাৰ মাননীয় মুখ্যমন্ত্ৰী বা অসম চৰকাৰে আমাৰ টিউটৰ শিক্ষকসকলক উদ্ধাৰ কৰিব লাগে বুলি তেখেতসকলে দাবী জনাইছে, বিশেষকৈ আমাৰ টিউটৰ শিক্ষকসকলৰ বিষয়ে। আৰু ইয়াৰ পাছত ইয়াত উল্লেখ কৰিছে যে জিলা টিউটৰ সন্থাৰ সম্পাদক কিশোৰ কুমাৰ শৰ্মাই শলাগৰ শৰাই আগবঢ়া সভাত অৱসৰপ্ৰাপ্ত টিউটৰ ৰাজেন ডেকাই অৱসৰপ্ৰাপ্ত টিউটৰসকলক চৰকাৰৰ ঘোষিত 10 লাখ টকা সোনকালে মুকলি কৰি দিবলৈ আহ্বান জনায়, যিহেতু মাননীয় মুখ্যমন্ত্ৰীয়ে যেতিয়া আমাক টিউটৰ হিচাপে নিযুক্তি প্ৰদান কৰিছিলে তেতিয়া তেখেতে সেই সময়ৰ শিক্ষামন্ত্ৰী আছিলে আৰু তেখেতে নিজ বাক্যৰে কৈছিলে যে এদিন চাকৰি কৰিলেও বা এদিন টিউটৰ হিচাপে চাকৰি কৰি ৰিটায়াৰ হ'লেও সেই টিউটৰে 10 লাখ টকা গ্ৰেজুৱেট হিচাপে লাভ কৰিব। কিন্তু আজি পৰ্যন্ত সেই টিউটৰ শিক্ষকসকলৰ সেই 10 লাখ টকাৰ গ্ৰেজুৱেটি কোনো মোকলাই দিয়া নাই বা কোনো ৰিটায়াৰ বা কোনো অৱসৰপ্ৰাপ্ত টিউটৰ ছাৰ বাইদেউসকলে এতিয়ালৈকে এইখিনি প্ৰাপ্যখিনি পাবলৈ সক্ষম হোৱা নাই আৰু সেইবাবেই আমাৰ টিউটৰ ছাৰ বাইদেউসকলে বাৰম্বাৰকৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাই আহিছে, যিহেতু আমাৰ টিউটৰ শিক্ষকসকলে সেই অৱসৰপ্ৰাপ্তত যিখিনি তেখেতসকলে গ্ৰেজুৱেট হিচাপে 10 লাখ টকা দিয়াৰ কথা কৈছিলে সেইখিনি অতি সোনকালে যেন মোকলাই দিয়ে আৰু আমাৰ
টিউটৰ শিক্ষকসকলৰ দৰমহাটো যেন অতি সোনকালে বৃদ্ধি কৰে, সেয়ে আমাৰ দৰং জিলাৰ হাইস্কুল টিউটৰ শিক্ষক সন্থাৰ সাধাৰণ সভাৰ পৰা আমাৰ মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনাইছে। আমাৰ টিউটৰ ছাৰ বাইদেউসকলে, বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰীয়েও এবাৰ হ'লেও আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে চিন্তা কৰিব লাগে, যিহেতু আমাৰ টিউটৰ শিক্ষকসকলে সামান্য এটা মঞ্জুৰিৰ জৰিয়তে এতিয়া বৰ্তমানৰ যিখিনি বস্তুৰ মূল্য বৃদ্ধিৰ কম্পিটিশ্যনত সেইখিনি দৰমহাৰ তেখেতসকলৰ পৰিয়াল নচলে, আৰু সেইবাবে আমাৰ টিউটৰ শিক্ষকসকলৰ কথা চিন্তা কৰি মাননীয় মুখ্যমন্ত্ৰীয়ে যেন অতি সোনকালে আমাৰ টিউটৰ শিক্ষকসকলৰ দৰমহাটো বৃদ্ধি কৰে আৰু ৰেগুলাৰ পে হিচাপে প্ৰদান কৰে, সেয়ে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে সদায় আশা কৰি আহিছে, আৰু সেইবাবে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে মুখ্যমন্ত্ৰীলৈ বাৰম্বাৰকৈ অনুৰোধ জনাইছে, বাইছ মাৰ্ক পত্ৰ প্ৰদান কৰিছে, আৰু তেখেতক যথে লগ পাই থাকি আমাৰ টিউটৰ শিক্ষকসকলে তেখেতক স্মাৰ্ক পত্ৰ প্ৰদান কৰি আমাৰ টিউটৰ শিক্ষকসকলক দৰমহা প্ৰদান কৰাকে আদি কৰি আমাৰ যিখিনি টিউটৰ কৰ্মচাৰী আছে সেইখিনিক ৰেগুলাৰ কৰি দিবৰ কাৰণে, সেইখিনি স্কেল পে প্ৰদান কৰিবৰ কাৰণে দাবী উত্থাপন কৰি আহিছে, আৰু সেয়া নিশ্চয়কৈ আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যেন আমাৰ টিউটৰ শিক্ষকসকলক অতি সোনকালে সেইখিনি কাম কৰি দিব বুলি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে অতি আশাৰে বাট চাই আছে, আৰু সেয়ে মাননীয় মুখ্যমন্ত্ৰীলৈ আমাৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ, আপোনালোকে আমাৰ টিউটৰ শিক্ষকসকলক অতি সোনকালে শিক্ষকসকলৈ উন্নতি কৰক আৰু তেখেতসকলৰ যিখিনি মঞ্জুৰি সেইখিনি স্কেল পে বা গ্ৰেড পে হিচাপত প্ৰদান কৰিব বুলি আশা ৰাখিলোঁ। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ, আৰু আপোনালোকে সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো চাই কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ পাৰি যায়, সেইকাৰণে আপোনালোকক বাৰে বাৰে ৰিকুৱেষ্ট কৰি থাকোঁ, কাইণ্ডলি সঞ্জীৱকুলি ব্লগ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু প্ৰতিজন টিউটৰ ছাৰ বাইদেউ যাতে নেকি এইখিনি খবৰ পায় আপোনালোকে শ্বেয়াৰ কৰিবলৈ আশা ৰাখিলোঁ। নমস্কাৰ, জয় আকৌ।